জলসম্পদ বিভাগৰ মন্ত্ৰী পিজুষ হাজৰিকাৰ সাডেন ভিজিট। জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ত হঠাৎ উপস্থিত হল গৈ মন্ত্ৰী পিজুষ হাজৰিকা। মানে ছুটি গ্ৰাণ্ড নকৰালৈকে গুচি যাব পাৰে এখন দি। কাৰ্যালয়ত উপস্থিত থকা 14 গৰাকী বিষয়া কৰ্মচাৰীৰ এদিনৰ দৰমহা কৰ্তন। এই 14 জনৰ আজিৰ দিনটোৰ দৰমহা আমি কৰ্তন কৰাৰ সিদ্ধান্ত লৈছো। কাৰ্যালয়ৰ লেতেৰা পৰিৱেশ দেখি খং উঠিল মন্ত্ৰী পিজুষ হাজৰিকাৰ। কিমান লেতেৰা ইয়াতে ডাঙৰ ডাঙৰ অফিচাৰ বহে। বৃহস্পতিবাৰে জানমাৰী স্থিত জলসম্পদ বিভাগৰ মুখ্য কাৰ্যালয়ত সাডেন ভিজিট মন্ত্ৰী পিজুষ হাজৰিকাৰ। এফালে কাৰ্যালয়ত বিষয়া কৰ্মচাৰীৰ চেৰেঙা উপস্থিতি। আৰু আনফালে কাৰ্যালয়ৰ লেতেৰা পৰিৱেশ দেখি খৰ্গহস্ত্ৰ মন্ত্ৰী পিজুষ হাজৰিকা। কিমান লেতেৰা ইয়াতে ডাঙৰ ডাঙৰ অফিচাৰ বহে। চাফাটোতো কৰিব লাগিব, ৰুম অফিচটো খুব লেতেৰা হৈ আছে। মই সকলোকে, এখেতলোক মোতকৈ বেছি পঢ়া শুনা কৰা ব্যক্তি, এখেতলোকক মই প্ৰত্যেকগৰাকীকে সন্মান কৰোঁ। গতিকে তেখেতলোকক অনুৰোধ কৰিছোঁ যাতে অফিচটো চাফা কৰি এটা পৰিৱেশ কৰি ৰাখে। আৰু মই মাজে মাজে আহিম, কেতিয়াবা মই আকৌ এনেকৈ নোকোৱাকৈ আহিম। জলসম্পদ বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ৰ 350 গৰাকী কৰ্মচাৰী। পিছে মন্ত্ৰী পিজুষ হাজৰিকা উপস্থিত হোৱাৰ সময়ত কাৰ্যালয়টোত উপস্থিত নাছিল 24 গৰাকী কৰ্মচাৰী, আৰু ইয়াৰে 14 গৰাকী কৰ্মচাৰীয়ে কোনো ধৰণৰ আবেদন নকৰাকৈয়ে কাৰ্যালয়ত উপস্থিত নাছিল। আৰু এই কথা গম পোৱাৰ লগে লগে 14 গৰাকী কৰ্মচাৰীৰ এদিনৰ দৰমহা কৰ্তনৰ নিৰ্দেশ মন্ত্ৰী পিজুষ হাজৰিকাৰ। এই 14 জনৰ আজিৰ দিনটোৰ দৰমহা আমি কৰ্তন কৰাৰ সিদ্ধান্ত লৈছোঁ, যিহেতু নিয়মত নপৰে। কাৰণ যদি আজি যদি মই আনঅথৰাইজ এবচেণ্ট চাই পেলাই একো নকৰাকৈ ওলাই যাওঁ, যিটো মই কৰিছোঁ প্ৰশাসনিক দায়বদ্ধতা, প্ৰশাসনিক সংস্কাৰ বা জাতিটোক, অসমক বচোৱা, জাতিটোক বচোৱা, দেশখনক বচোৱা, তাৰ কাৰণেহে কৰিছোঁ। কেৱল সিমানেই নহয়, জলসম্পদ বিভাগৰ কৰ্মচাৰীসকলক কৰ্ম সংস্কৃতি গঢ়ি তুলিবৰ বাবেও নিৰ্দেশ মন্ত্ৰী পিজুষ হাজৰিকাৰ। সকলোকে অনুৰোধ কৰিছোঁ যাতে সকলোৱে এইকেইদিন দিনে ৰাতিয়ে কাম কৰে। মই অফিচত আহি পেলাই কৰ্ম সংস্কৃতিৰ বৰ ভাল লক্ষণ দেখা নাই। মই আৰু এদিন আহিছিলোঁ, এদিনা কৈ আহিছিলোঁ, আজি ছাডেনলি আহিছোঁ। কিন্তু এইটো ভাবক ভুল যে মই আজি লাষ্ট আহিম। মই অনুৰোধ কৰিছোঁ যাতে আপোনালোকে কাম কৰে, জাতিটোক সেৱা কৰে, ৰাইজক সেৱা কৰে। যদি মুখ্য কাৰ্যালয়ত অতিৰিক্ত কৰ্মচাৰী আছে তেনেহ'লে তেওঁলোক যাব লাগিব ফিল্ডলৈ। আৰু বাৰিষাৰ পাছতেই হ'ব জলসম্পদ বিভাগৰ বৃহৎ সাল সলনি। যদি ইয়াত অতিৰিক্ত মানুহ আছে তেওঁলোক ফিল্ডলৈ যাব লাগে, অতিৰিক্ত যদি আছে। আৰু যেতিয়া ট্ৰান্সফাৰ কৰিম, ৰুথলেছ ট্ৰান্সফাৰ কৰিম, নো বডি শ্বুড কাম টু মি টু মটিভেট, মই সেইটো সকলোকে অনুৰোধ কৰিছোঁ। বানপানীৰ সময়ত মই নতুন মানুহক নতুন জেগালৈ পঠাব খোজা নাই। কেমেৰা পাৰ্চন মনোজ ডেকাৰ সৈতে তপন ভূঞা, নিউজ লাইভ, গুৱাহাটী।